আমাৰ এই এছ পি চিৰ পুখুৰীটো, এছ পি চিৰ আমাৰ বৃহৎ পুখুৰীটো সিহঁতে অবৈধভাৱে দখল কৰি মাছ এৰিছে, মাছ এৰি চাফা কৰি আছে। আমি ভি ডি বিয়ে আৰু ওচৰ চুবুৰীয়া ৰাইজে প্ৰত্যক্ষ কৰোঁ কথাখিনি, লগে লগে আমি আৰক্ষীক জনাইছোঁ, লগতে আমি আপোনালোককো মাতিলোঁ। আৰু আমি বিচাৰোঁ এইটো অতি সোনকালে, এইটো যাতে অবৈধ যিটো নেকি বেদখল হৈ আছে, এই দখল মুক্ত হ'ব লাগে আৰু এছ পি চিয়ে এইটো ব্যৱস্থা অনিশীঘ্ৰে ল'ব লাগে। বৰ্তমান মোটামুটি ধৰক 10 বিঘা 10-12 বিঘা মাটিত মোটামুটি মাছ পুহিছে। এই পেপাৰ মিলৰ এটা ইয়াত কেইটামান পুখুৰী আছে য'ত তোমাৰ অৱশিষ্ট মিলৰ অৱশিষ্টবিলাক ইয়াত মানে পেলোৱা হয়। এইবিলাক লাহে লাহে পানীলৈ মিচৰি পথাৰলৈ গুচি যায়। এই যিটো বৰ্তমান দেখিবলৈ পাব আপোনালোকে, এইটো মানে পুখুৰী সদৃশ হৈ আছে। ইয়াত প্ৰায় 4-5টামান আছে ডাঙৰ ডাঙৰ পুখুৰী। এই পেপাৰ মিলৰ মাটি, এইখিনিবিলাক সম্পত্তি, পেপাৰ মিলৰ সম্পত্তিবিলাক স্থানীয় নহয়, কোনো বাহিৰৰ মানুহে আহিছে ইয়াত, আহি এতিয়া দখল কৰিব বিচাৰিছে। গতিকে আমি ভাল দেখা নাই এইবিলাক কাম আচলতে। গতিকে এইবিলাক যিহেতু চৰকাৰী সম্পত্তি, চৰকাৰী থাকিব লাগে। আমি আমি ভাবিছোঁ যে পেপাৰ মিল চলিব লাগে, পেপাৰ মিল চলাওক, স্থানীয় মানুহবিলাক ইয়াত সংস্থাপন পাব, মাটিবিলাক ঠিক যেনেকৈ মাটি আছে সেনেকৈ থাকিব। কাৰণ বহুত মানুহে ইয়াত এই পেপাৰ মিল চলিবৰ কাৰণে স্থানীয় বহুত মানুহে ইয়াত মাটি নিজৰ ঘৰৰ চিন্তা নকৰি মিলৰ স্বাৰ্থত মাটি বহুতে দান কৰিছিলে। এতিয়া সেই মাটিবিলাক যিহেতু চৰকাৰ পেপাৰ মিল কৰ্তৃপক্ষই নিজৰ কামত ব্যৱহাৰ কৰিছিলে, এতিয়া সেই পেপাৰ মিল আজি কণ্টিনিউ 5 বছৰ বন্ধ। তেনেস্থলত এতিয়া বেলেগ মানুহে আহি এইবিলাক মাটি দখল কৰিব বিচাৰিছে। এই এতিয়া আমাৰ ইয়াৰ সৰ্ববৃহৎ কাগজ কল নগাঁও কাগজ কল, আমাৰ অসমৰ এটা চানিকি আছিল, গোটেই বিশ্বত আমাক চানিকি দিলে, অসমক চিনাকি কৰা এটা অনুষ্ঠান এই নগাঁও কাগজ কল। সেই কাগজ কল আজি পৰিত্যক্ত অৱস্থাত, যোৱা 2-3 বছৰ ধৰি এইটো কিবা কাৰণত বন্ধ হৈ গৈছে আৰু মাটিখিনি গোটেইখিনি সুৰক্ষিত আছিল। এতিয়া দেখা গৈছে দিনক দিনক কিছু ব্যক্তিয়ে নিজৰ স্বাৰ্থ সিদ্ধি কৰাৰ বাবে এই মাটিখিনি, নগাঁও কাগজ কলৰ যিখিনি মাটি, এই মাটিখিনি দখল কৰিবলৈ লৈছে। গতিকে আমি এই ওচৰ চুবুৰীয়া ৰাইজে দেখা পাইছোঁ যে এসময়ত গৈ এই কাণ্ডটো এটা বৃহৎ আকাৰত ল'ব আৰু আমি কি হ'ব, আমি ইয়াতে দূষিত হ'ম, আমি বদনামী হ'ম ওচৰ চুবুৰীয়া মানুহখিনি। সেইকাৰণে আমি আজি বাধ্য হৈ আমাৰ প্ৰিণ্ট মিডিয়াক, আমি প্ৰিণ্ট মিডিয়াৰ জৰিয়তে অসম চৰকাৰক এই কথাটো আমি বাধ্য হৈ জনাবলৈ বিচাৰিছোঁ। তে তেওঁলোকক আমি ধন্যবাদ জনাইছোঁ, তেখেতসকলে আমাৰ যিবিলাক চৰকাৰী ভূমি বেদখলমুক্ত কৰি আছে, সত্ৰৰ মাটি বেদখলমুক্ত কৰি আছে, এই মাটিটো আকৌ কেনেকৈ দখল হ'বলৈ গৈ আছে, নতুনকৈ কেনেকৈ সাহস পালে।